সকলোকে স্বাগতম জনাইছোঁ ৱে টু ছাকচেছলৈ। আজি আমি A to Z ইংলিছ গ্ৰামাৰ কমপ্লিট বিগিনাৰ্ছ কোৰ্চ এণ্ড ফৰ আছামছ অল গভৰ্ণমেণ্ট জব, যিসকলে জবৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোক কামত আহিব এই গ্ৰামাৰ কোৰ্চটো। আৰু যিসকল ছাত্ৰ ছাত্ৰী বা যিসকলে স্কুলত পঢ়ি আছে বা হাইস্কুলত পাঠদান কৰি আছে তেওঁলোকৰ বাবেও অতি গুৰুত্বপূৰ্ণ এটা ভিডিঅ'। ইংলিছ গ্ৰামাৰ যিমানখিনি আছে টপিক সকলোখিনি কভাৰ কৰিম আমাৰ এইটো ইউটিউব চেনেলত, আৰু সকলোখিনি টপিক ৱাইজ দিম আৰু পাৰ্টকৈ দিম, কাৰণ যদি এটা ভিডিঅ'তে যদি গোটেইখিনি দিবলৈ যাওঁ ভিডিঅ'টো অত্যন্ত দীঘল হ'ব। সেয়েহে পাৰ্টকৈ দিম সকলোখিনি, আৰু ট্ৰাই কৰিছোঁ যাতে একেবাৰে বেছিকৰ পৰা যাতে পঞ্চম শ্ৰেণীত পঢ়ি থকা ছাত্ৰ এজনেও বুজি পায়। আজি প্ৰথমটো ভিডিঅ' লৈ আহিছোঁ। তো আজিৰ ইংলিছ গ্ৰামাৰ প্ৰথমটো ভিডিঅ'ত আমি আৰম্ভ কৰিম লেটাৰ্ছ। চ' প্ৰথমতে লেটাৰ্ছ কি? তো লেটাৰ্ছ হৈছে ইংৰাজী বৰ্ণমালাত লেটাৰ্ছ টোটেল 26টা আছে। 26টা আখৰৰ ভিতৰত তাৰে 5টা হৈছে ভাৱেল আৰু 19টা কনচনেণ্ট আৰু 2টা ছেমি ভাৱেল আছে। আৰু সেইবিলাক ভাৱেল কেইটা হৈছে A, E, I, O, U, আৰু কনচনেণ্ট কেইটা হৈছে B, C, D, F, G, H, A, J, K, L, M, N, P, Q, R, S, T, V, X, Z, আৰু ছেমি ভাৱেল কেইটা হৈছে W, Y। ভাৱেল হ'ল শব্দ গঠনকাৰী লেটাৰ। ভাৱেল হৈছে অসমীয়া স্বৰবৰ্ণৰ দৰেই আন বৰ্ণৰ সহায় নোহোৱাকৈ উচ্চাৰণ হ'ব পাৰে। যেনেদৰে অসমীয়া স্বৰবৰ্ণ অ, আ, হুঁচৰি, দীৰ্ঘই যিবোৰ কোনো স্বৰবৰ্ণৰ সহায় নোলোৱাকৈ উচ্চাৰণ কৰিব পৰা যায়, ঠিক তেনেদৰেই A, E, I, O, U এইকেইটা লেটাৰো অন্য স্বৰবৰ্ণৰ সহায় নোলোৱাকৈ উচ্চাৰণ কৰিব পৰা যায়। আকৌ কনচনেণ্টৰ সংখ্যা অধিক যদিও ভাৱেলৰ সহায় লৈহে উচ্চাৰণ হ'ব পাৰে। আৰু কনচনেণ্টৰ যদি চাব যাওঁ আমি কনচনেণ্ট এতিয়া চাওক B, C, D, F, G। ইয়াতে আমাৰ ইহঁতে কনচনেণ্টে এতিয়া ধৰক আমি বিটো উচ্চাৰণ কৰোঁতে আমাৰ ইৰ প্ৰয়োজন হৈছে। ইয়াতে ই এটা উচ্চাৰণ হৈছে, ইয়াক আমি বিটো এই ভাৱেলৰ সহায় নোলোৱাকৈ মানে অন্য স্বৰবৰ্ণৰ সহায় নোলোৱাকৈ আমি বিটো উচ্চাৰণ কৰিব নোৱাৰোঁ বা চিটো উচ্চাৰণ কৰিব নোৱাৰোঁ। এতিয়া যদি চাওঁ ইয়াত ইটো এটা উচ্চাৰণ হৈ আছে, ইটো যোগ হৈ আছে, ই মানে অন্য স্বৰবৰ্ণৰ সহায় লৈছে। এতিয়া যদি আকৌ চাওঁ ইয়াত আমি ডিও একেই, ডি মানে ইটো এটা তাত প্লাছ হৈ আছে, ডিৰ লগত ই প্লাছ হৈ আছে। চ' ডিটো উচ্চাৰণ কৰোঁতে আমাক অন্য এটা স্বৰবৰ্ণৰ সহায় ল'বলগীয়া হৈছে, যেনে ধৰক ইৰ। এতিয়া আমি যদি ভাৱেলটো চাওঁ, ভাৱেলত কোনো স্বৰবৰ্ণৰ সহায় লোৱা হোৱা নাই। ইয়াত ই অকল ই মানে ইয়াত অন্য স্বৰবৰ্ণৰ সহায় লোৱা নাই। W আৰু Y এইকেইটা হৈছে ছেমি ভাৱেল। এইকেইটা ভাৱেল আৰু W আৰু Y এই লেটাৰ দুটা কেতিয়াবা ভাৱেল আৰু কেতিয়াবা কনচনেণ্ট ৰূপে ব্যৱহাৰ হয়। মানে ই কেতিয়াবা ভাৱেল ৰূপে ব্যৱহাৰ হ'ব পাৰে আৰু কেতিয়াবা কনচনেণ্ট ৰূপেও ব্যৱহাৰ হ'ব পাৰে। সেইকাৰণে ইহঁতক ছেমি ভাৱেল বোলা হয়। যদিহে W বা Y শব্দৰ আগত বহে তেতিয়া ইহঁতে কনচনেণ্ট বুলি ধৰা হ'ব, আৰু যদিহে শব্দৰ পিছত বহে W, Y তেন্তে ইহঁতক ভাৱেল বুলি ধৰা হ'ব। যদি এটা উদাহৰণ চাওঁ আমি, ইয়াতে ৱাক দেখা পাইছে। ৱাক এইটো এটা শব্দৰ আগত Wটো ব্যৱহাৰ হৈছে, গতিকে ই এটা কনচনেণ্ট ৰূপে আমি মানিম। ইয়াতে আমি যদি চাওঁ এতিয়া ইয়াতে RAW এটা উচ্চাৰণ হৈ আছে Wটো, গতিকে ই ভাৱেল, গতিকে ইয়াক আমি ভাৱেল বুলি ধৰিম। আকৌ যদি Yটো চাওঁ, য়েল্লো এইটো হৈছে শব্দৰ আগত যিহেতু Yটো বহিছে গতিকে ইয়াক আমি কনচনেণ্ট বুলি ধৰিম। আকৌ যদি চাওঁ বিউটি ইয়াত দেখা পাইছে YE, গতিকে আমি ইয়াক Yটো যিহেতু লাষ্টত শব্দটোৰ শেষত ব্যৱহাৰ হৈছে গতিকে ইয়াক আমি ভাৱেল বুলি ধৰিম। এতিয়া আমি চাওঁ আহক কেপিটেল লেটাৰ্ছৰ ইউজ। আচলতে ক'ত কেপিটেল লেটাৰ ইউজ হ'ব লাগে। ইংৰাজী চেণ্টেন্সৰ প্ৰথমটো পইণ্ট হৈছে ইংৰাজী চেণ্টেন্সৰ প্ৰথম লেটাৰটো সদায় কেপিটেল লেটাৰ হয়। আৰু যিকোনো এটা চেণ্টেন্স আৰম্ভ হওঁতে শব্দটোৰ প্ৰথমটো লেটাৰ কেপিটেল লেটাৰ হ'ব লাগিব। যেনে দিছ ইজ এ বুক,
2 নম্বৰ পইণ্ট মানুহৰ নাম আৰু উপাধিৰ প্ৰথম লেটাৰটো কেপিটেল লেটাৰ হয় মানুহৰ নাম ধৰক এতিয়া যেনে ইয়াত উদাহৰণ দিয়া আছে ৰমেশ শৰ্মা তো ৰমেশত নাম আৰ বহিছে আৰু শৰ্মাত এছ এই দুটা কেপিটেল লেটাৰ আৰু ৰহমত আলী ইয়াতে আৰ আৰু অৰবিন্দ বৰা ইয়াতে দেখা পাইছে টাইটেল আৰু নামত কেপিটেল লেটাৰ মানুহৰ নাম আৰু উপাধিত সদায় কেপিটেল লেটাৰ হ'ব আৰু কোনো ঠাইৰ নামৰ প্ৰথম লেটাৰটো সদায় কেপিটেল লেটাৰ হ'ব কোনোবা ঠাইৰ যেনে গুৱাহাটী নলবাৰী ইয়াত দেখা পাইছে প্ৰথম লেটাৰটো সদায় কেপিটেল লেটাৰ হ'ব আৰু চতুৰ্থ পইণ্টটো হৈছে পৰ্বত শ্ৰেণী নদ নদী সাগৰ মহাসাগৰ আদিৰ নামৰ প্ৰথম লেটাৰটো সদায় কেপিটেল লেটাৰ হ'ব যেনে দ্য হিমালয়ছ দ্য ব্ৰহ্মপুত্ৰ দ্য ইণ্ডিয়ান অ'চিন দেখিছে সকলোখিনিতে কেপিটেল লেটাৰ নদ নদী সাগৰ মহাসাগৰত আপোনাৰ কেপিটেল লেটাৰ বহিব আৰু পঞ্চম পইণ্টটো হৈছে পুথিৰ নাম আৰু বাতৰি কাকতৰ নামৰ প্ৰথম লেটাৰটো সদায় কেপিটেল লেটাৰ হয় কিতাপ পত্ৰ হওক নাইবা বাতৰি কাকত হওক তাৰ সদায় প্ৰথম আখৰটো সদায় কেপিটেল লেটাৰ হ'ব যেনে দ্য গীতা দি বাইবেল দ্য আছাম ট্ৰিবিউন দ্য অসম বাণী এইকেইটাত সকলোতে কেপিটেল লেটাৰ আছে চতুৰ্থ পইণ্ট হৈছে দিন আৰু মাহৰ নামৰ প্ৰথম লেটাৰটো সদায় কেপিটেল লেটাৰ হ'ব এইটো মনত ৰাখিব দিন আৰু মাহৰ সদায় কেপিটেল লেটাৰ হ'ব যেনে মানডে ছানডে জানুৱাৰী ফেব্ৰুৱাৰী আইৰ অৰ্থ যেতিয়া মই হয় তেতিয়া ই বাক্যৰ যিকোনো ঠাইতে কেপিটেল লেটাৰ হয় যেনে ইয়াত দেখা পাইছে ৰাম এণ্ড আই ৱেণ্ট দেৰ চ' ইয়াত আই শব্দটো আই আখৰটোৱে ইয়াতে মই বুজাইছে গতিকে ই সদায় কেপিটেল লেটাৰ হ'ব য'তে আই শব্দটোৱে মই বুজায় সেই চেণ্টেন্সত আই আখৰটো সদায় কেপিটেল লেটাৰ হ'ব 8 নম্বৰ পইণ্টটো হৈছে বুৰঞ্জী প্ৰসিদ্ধ কীৰ্তিস্তম্ভ আদিৰ নামৰ প্ৰথম লেটাৰটো সদায় কেপিটেল লেটাৰ হ'ব বুৰঞ্জী প্ৰসিদ্ধ কীৰ্তিস্তম্ভ যেনে ধৰক দ্য ৰেড ফৰ্ট দ্য তাজমহল দ্য কুতুব মিনাৰ ইয়াত সদায় কেপিটেল লেটাৰ হ'ব চ' নেক্সট টপিকটো হৈছে ৱৰ্ড শব্দ কি এটা বা তাতকৈ বেছি লেটাৰ লগ হৈ অৰ্থ প্ৰকাশ কৰিলে তাক শব্দ বা ৱৰ্ড বোলে যদিহে এটা বা তাতকৈ বেছি লেটাৰ মানে আখৰ যোগ হৈ যদি অৰ্থ প্ৰকাশ কৰে তেতিয়া তাক ৱৰ্ড বা শব্দ বোলে অৰ্থ প্ৰকাশ কৰিলে একোটা লেটাৰেও একোটা ৱৰ্ড হয় আৰু যদিহে অৰ্থ প্ৰকাশ কৰে তেন্তে এটা আখৰেও একোটা ৱৰ্ড হ'ব পাৰে যেনে ধৰক এটা লেটাৰো একোটা ৱৰ্ড হ'ব পাৰে যেনে আইটো এটা ছিংগল লেটাৰ হয় কিন্তু এটা অৰ্থ প্ৰকাশ কৰিছে গতিকে তেওঁক আমি ৱৰ্ড বুলিও ক'ব পাৰোঁ গতিকে আইটো এটা ৱৰ্ড আইৰ অৰ্থ হৈছে কি মই গতিকে সিও এটা ৱৰ্ড এতিয়া আহিম আমি চেণ্টেন্সলৈ চেণ্টেন্স বা বাক্য দুটা বা তাতকৈ বেছি ৱৰ্ড লগ হৈ এটা সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিলে তাক চেণ্টেন্স বা বাক্য বোলা হয় যেনে দিছ ইজ এ বুক এইটো এটা চেণ্টেন্স দিছ ইজ এ বুক চ' ইয়াত কেইটা ৱৰ্ড আছে দিছ ইজ এ বুক এটা দুটা তিনিটা চাৰিটা টোটেল চাৰিটা ৱৰ্ড আছে গতিকে আৰু ই এটা অৰ্থ প্ৰকাশ কৰিছে মানে দিছ ইজ এ বুক এইখন এখন কিতাপ এইটো চেণ্টেন্সে এইটো এটা চেণ্টেন্স কাৰণ ই গোটেইকেইটা ৱৰ্ড লগ হৈ এটা চেণ্টেন্স এটা অৰ্থ প্ৰকাশ কৰিছে গতিকে এইটোক চেণ্টেন্স বোলা হ'ব কিন্তু দিছ বুক ইজ ইয়াতো আছে এইটো এটা চেণ্টেন্স নহয় কিয় নহয় ইয়াত কাৰণ ইয়াত দেখা পাইছে বোলে দিছ বুক ইজ এইটো কোনো ধৰণৰ অৰ্থ প্ৰকাশ কৰা নাই এইটো চেণ্টেন্স এইটো ৱৰ্ডৰ পৰা আমি কোনো ধৰণৰ অৰ্থ বুজিয়ে পোৱা নাই আচলতে কি কৈছে কি ক'ব বিচাৰিছে এই ৱৰ্ডকেইটা লগ হয় গতিকে এইটো এটা চেণ্টেন্স হ'ব নোৱাৰে আৰু চেণ্টেন্স এটা হ'বলৈ হ'লে ৱৰ্ড সংযোগ হোৱাৰ উপৰিও অৰ্থ প্ৰকাশ কৰিব লাগিব গতিকে দিছ বুক ইজ এইটো এটা চেণ্টেন্স নহয় কিন্তু দিছ ইজ এ বুক এইটো এটা চেণ্টেন্স হয় তো আজিৰ ভিডিঅ'টোত ইমানেই আছিলে নেক্সট আমি ডিছকাছ কৰিম পাৰ্টছ অফ স্পীচ নেৰেশ্যন
নেক্সট ভিডিঅ'টোত আমি ডিছকাছ কৰিম পাৰ্টছ অফ স্পীচ কেই প্ৰকাৰৰ, নাউন, প্ৰনাউন, এডজেক্টিভ, এডভাৰ্ব সেইখিনি। চ' আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো যদি ভাল পাইছে এটা লাইক কৰিব আৰু পাৰিলে কিবা যদি অসুবিধা পাইছে কমেণ্ট কৰি জনাব।